দিনটোৰ আৰম্ভণিতে যদি আমি এটা হেলদি ব্ৰেকফাষ্ট বনাই খাব পাৰোঁ তেন্তেহ'লে গোটেই দিনটো আমাৰ ভাল যাব, কাৰণ আৰম্ভণিতে আমি যদি ভালদৰে আৰম্ভ কৰোঁ তেন্তেহ'লে গোটেই দিনটো আমাৰ ভালেৰে পাৰ হ'ব। আৰু আমি সাধাৰণতে গোটেই ৰাতিটো খালী পেটত থাকোঁ, নহয়নে বাৰু? সেইকাৰণে আমি ৰাতিপুৱা আমি সদায় ব্ৰেকফাষ্টটো এটা হেলদি ব্ৰেকফাষ্টেৰে দিনটো আৰম্ভণি কৰিব লাগে আৰু গোটেই ৰাতিটো আমি খালী পেটত থাকোঁ, নহয়নে বাৰু? সেইকাৰণে আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা হেলদি ব্ৰেকফাষ্ট। লগতে এই ভিডিঅ'টো তেওঁলোকৰ বাবে আৰু ভাল হ'ব যিসকলৰ ঘৰত ল'ৰা ছোৱালী আছে, কাৰণ ল'ৰা ছোৱালীবিলাকে আজিকালি শাক পাচলি খাবলৈ একেবাৰে টান পায়। গতিকে এনেধৰণৰ ব্ৰেকফাষ্ট বনাই ল'ৰা ছোৱালীক খোৱাবচোন, কাৰণ আমি স্বাস্থ্যৰ সাৱধানতাটো নিজে ৰাখিব লাগিব। আজি মই বনাইছোঁ পালেং শাকৰ পৰাঠা, বলকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সুমিয়ে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক সকলোৰে বহুত বেছি ভাল, আমাৰো ভাল বাৰু। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা ধুনীয়া হেলদি ৰেচিপি। আপোনালোক সকলোৱে প্ৰথমতে গম পালে নহয় ভিডিঅ'টোৰ মাজত কি আছে, তেন্তেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, যিসকলৰ ঘৰত ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে আৰু ভাল কথা, এনেকুৱা ধৰণৰ ৰেচিপিবিলাক বনাই যদি ল'ৰা ছোৱালীক খুৱাব পাৰোঁ আমি খুবেই ভাল কথা, কাৰণ স্বাস্থ্যৰ সাৱধানতাটো আমি নিজেই ৰাখিব লাগিব। বজাৰৰ পৰা অনা বস্তুবিলাক খোৱাতকৈ আমি যদি এনেদৰে নিজেই ঘৰত বনাই খাওঁ খুবেই ভাল কথা। আৰু বিশেষকৈ আমি গোটেই ৰাতিটো খালী পেটত থাকোঁ আৰু শুই উঠিয়ে যেতিয়া আমি কিবা এটা খাওঁ এনেকুৱা সময়ত যদি এনেকুৱা ধৰণৰ ৰেচিপিবিলাক বনাওঁ আমাৰ খুবেই ভাল কথা। গতিকে আহকচোন মইনো কেনেদৰে পালেং শাকৰ পৰাঠা বনাওঁ আপোনালোক সকলোৱে চাব। আৰু এয়া পালেং শাক দেখিছে নহয়, এয়া মই নিজেই কৰা আৰু সম্পূৰ্ণ ভিডিঅ'টো মোৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি ৰখা আছে, আপোনালোক সকলোৱে চাবচোন। কাৰণ মই মাত্ৰ 5 টকা গুটিৰে মই এই পালেং শাকখিনি লগাইছিলোঁ আৰু খুবেই ধুনীয়া হৈছে। আৰু এয়া মই প্ৰথম নহয়, এয়া দ্বিতীয়বাৰ মই তুলিবলৈ আহিছোঁ, কাৰণ প্ৰথমবাৰ খুবেই ধুনীয়া হৈছিলে, একেবাৰে গোটেইখন ভৰি পৰিছিলে, সেইকাৰণে মই অকণমান শাকখিনি পাতলাই দিছিলোঁ আৰু এয়া লাহে লাহে ডাঙৰ হৈছেগৈ অলপমান। আৰু ভাবিলোঁ যে আজি মই ৰাতিপুৱাৰ সময়খনত এটা হেলদি ৰেচিপি বনাওঁ আৰু ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোক সকলো ভিডিঅ'টি শেষলৈকে চাব। লগতে যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলত নতুনকৈ আহিছে আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া হেলদি ৰেচিপিবিলাক আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পাব। তেন্তেহ'লে আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। এয়া চাওকচোন শাকখিনি মই ধুনীয়াকৈ তুলিলোঁ আৰু আপোনালোকক দেখুৱাবলৈ এয়া চাওক, ইমান ধুনীয়া হৈছে শাকখিনি। আচলতে নিজেই কৰা কিবা এটা বস্তু লগালে যেতিয়া আমি এনেধৰণৰ ফল পাওঁ খুবেই ভাল লাগে মনটো। আৰু আজি দিনটোত মই আপোনালোকৰ বাবেও ভিডিঅ' এটা আগবঢ়াব পাৰিছোঁ আৰু সঁচাকৈ এই শাকখিনি ইমান ধুনীয়া হৈছে। আপোনালোকে ভাবিব পাৰে যে কিবা মই সাৰ দিছোঁ বা কিবা দিছোঁ, এনেকুৱা কোনো কথা নাই। আপোনালোক সকলোৱে সম্পূৰ্ণ ভিডিঅ'টো চাবচোন, মোৰ ডেছক্ৰিপশ্যন বক্সত মই ভিডিঅ'ৰ লিংক দি ৰাখিছোঁ। এই শাকখিনি কৰোঁতে মই কেনেকুৱা ধৰণৰ মাটি ব্যৱহাৰ কৰিছিলোঁ, কেনেকৈনো মই শাকখিনি কৰিবলৈ গুটি সিঁচিছিলোঁ, সম্পূৰ্ণ ভিডিঅ' দি ৰাখিছোঁ। আৰু চাওকচোন ৰাতিপুৱা শুই উঠিয়ে মই এনেদৰে নিজেই কৰা শাক মই এনেদৰে তুলিব পাৰিছোঁ আৰু ইয়াতকৈ ভাল কথা কি হ'ব পাৰে আচলতে, সঁচাকৈ মনটো বুজাব নোৱাৰি। তেন্তেহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। আৰু এয়া আহিলোঁ মই শাকখিনি প্ৰথমে গুড়িখিনি কাটি ল'ম, কাটি লোৱাৰ পিছত শাকখিনি ধুই মেলি কেনেদৰে মই এতিয়া আহক এই ৰেচিপিটোৰ বাবে মোক কি কি সামগ্ৰী লাগিব তাকে আপোনালোকক দেখাওঁ। মই প্লেটখনতে সকলোখিনি সামগ্ৰী লৈ লৈছোঁ একেবাৰতে,
আৰু এয়া মই আপোনালোকক দেখুৱাইছো, এয়া হৈছে নিমখ সোৱাদ অনুসৰি, লগতে এইফালে জলকীয়া গুড়ি আৰু আজৱাইন, এইফালে হৈছে জিৰা আৰু এইফালে জলকীয়া নহৰু আদাৰ পেষ্ট, লগতে কিমান কিমান পৰিমাণৰ দিছোঁ সেয়া মোৰ ডেছক্ৰিপশ্যন বক্সত মই সম্পূৰ্ণকৈ ধুনীয়াকৈ দিছোঁ, আপোনালোক সকলোৱে গৈ পিনে চাব পাৰিব। এতিয়া আহক মই শাকখিনি ধুনীয়াকৈ ধুই মিহি মিহিকৈ কুটি ল'ম। লগতে বন্ধু বান্ধৱীসকল, এই পাৰাঠা আমি দুই ধৰণে বনাব পাৰোঁ। পালেং শাকখিনি আমি বইল কৰি পিনে পেষ্ট বনাই পাৰাঠা বনাব পাৰোঁ, নহ'লে মিহি মিহিকৈ কুটি পিনে পাৰাঠা বনাব পাৰোঁ। কিন্তু এনেদৰে মই কুটি কুটি বনাব লৈছোঁ কাৰণ পালেং মানে পালেং শাকৰ পাৰাঠা বুলি ক'লে পালেং শাকখিনি যাতে মুখত আমি পাওঁ, সেই সোৱাদটো পাওঁ, সেইবাবে মই ভাবিছোঁ মিহি মিহিকৈ কুটি লওঁ। মই আজি কোনো পেষ্ট বনাই কৰা নাই। দুই ধৰণে কৰিব পাৰে, আপোনালোকেও এনেদৰে কৰিব পাৰে যে পালেং শাকখিনি বইল কৰি পেষ্ট কৰিও ল'ব পাৰে বা মিহি মিহিকৈ কুটিও ল'ব পাৰে। কিন্তু মই আজি এই শাকখিনি মিহি মিহিকৈ কুটি পিনেহে পাৰাঠাখন বনাম। তেনেহ'লে আপোনালোক সকলোৱে ভিডিঅ'টি চাই থাকিব। বন্ধু বান্ধৱীসকল, পালেং শাকখিনি কুটি লোৱাৰ পাছত এয়া মই এতিয়া এক কাপ আটা দিছোঁ। লগতে আপোনালোকক জনাই থওঁ যে যদিহে আপোনালোকৰ ঘৰত ল'ৰা ছোৱালী আছে তেন্তেহ'লে এই পৰঠাত আপোনালোকে জ্বলা নিদিব, কাৰণ ৰাতিপুৱা আমি যিহেতু খালী পেটত থাকোঁ আৰু ল'ৰা ছোৱালীক এনেধৰণৰ যদি জ্বলা দিওঁ খাবও নোৱাৰিব। মই অকণমান জ্বলা দিছোঁ কাৰণ জ্বলা মই অকণমান বেছিকৈ খাওঁ, সেইবাবে মই জ্বলা দিছোঁ। আপোনালোকে কিন্তু ল'ৰা ছোৱালী থাকিলে এনেদৰে জ্বলা নিদিব। আৰু এয়া মই এতিয়া গোটেইখিনি মছলা দিয়াৰ পাছত ৰিফাইন তেল দি দিছোঁ। আপোনালোকে যদি বিচাৰে ঘি দিওঁ বুলি তেন্তে ঘি অলপমান গলাই দিব পাৰিব। অকণমান অকণমান কৰি কুহুমীয়া পানী দি পিনে ডোটো বনাই ল'ম। এনেদৰে ভালদৰে সানি ডোটো বনাই ল'ম, আৰু যিহেতু আমি পৰাঠা বনাবলৈ ওলাইছোঁ সেইবাবে ডোটো অকণমান টাইট কৰিম। আৰু মই সানোতে অকণমান যিহেতু অকণমান ঢিলা হ'ল সেইবাবে মই আটা গুড়ি আৰু অলপমান দি পিনে ডোটো বনাই ল'ম। এয়া অকণমান ঢিলা হোৱাৰ বাবে মই আটা অলপমান দি দিছোঁ। আৰু এয়া দেখা পাইছে আপোনালোকে ডোটো যিহেতু লাহে লাহে এয়া টাইট হৈছে। বন্ধু বান্ধৱীসকল, এয়া পৰাঠাৰ বাবে আমি খুব ধুনীয়াকৈ এয়া মঠি লোৱাৰ পাছত পৰাঠাৰ বাবে ডো ৰেডি হৈ গৈছে। কিন্তু এতিয়া আমি এখন কাপোৰে প্ৰায় এই ডোটো 20-25 মিনিট ঢাকি ৰাখিম যাতে খুব ধুনীয়াকৈ ছেট হৈ যায় আৰু লগতে পৰাঠাখন খাবলৈও টেষ্টি হ'ব। আৰু এয়া 20-25 মিনিটৰ পাছত কাপোৰখন আঁতৰাই আপোনালোকক ডোটো দেখুৱাইছোঁ, চাওক খুব ধুনীয়াকৈ ছেট হৈ গৈছে। কাৰণ এনেধৰণে যদি আমি কৰোঁ তেন্তেহ'লে পৰাঠাখন খাবলৈও খুব টেষ্টি হয়। আৰু এতিয়া আহক পৰাঠাখিনি বনাবৰ বাবে ডোটো আমি ধুনীয়াকৈ বেলি ল'ম। এয়া সৰু সৰু এনেদৰে লাডু কৰি লৈছোঁ আৰু পৰাঠাখন খুব ডাঠো নহয় আৰু খুব পাতলো নহয়। এতিয়া এটা মিডিয়াম চাইজত পৰাঠাখন বেলি ল'ম। এয়া এনেধৰণে সৰু সৰু লাডু কৰি লৈছোঁ, খুব এটা সৰু কৰা নাই কাৰণ পৰাঠা বুলি ক'লে অকণমান ডাঠ হ'লেও ভাল লাগে, কিন্তু একেবাৰে ডাঠো নহয় একেবাৰে পাতলো নহয়, এটা চাইজত এয়া আপোনালোকে দেখা পাইছে। এতিয়া আহক বেলি লওঁ। বন্ধু বান্ধৱীসকল, এয়া খুব ধুনীয়াকৈ মই পৰাঠাখন বেলি লৈছোঁ কাৰণ খুব পাতলো কৰা নাই খুব ডাঠো কৰা নাই, আপোনালোকক দেখুৱাইছোঁ এয়া। আৰু এফালে মই গেছত টেৱাখন বহাই ৰাখিছোঁ, টেৱা গৰম হৈ যোৱাৰ পাছত পৰাঠাখন এনেদৰে দি দিলোঁ। লগতে আপোনালোকে যদি এই পৰাঠাত ঘি ব্যৱহাৰ কৰিম বুলি ভাবে তেন্তে ঘিও দি বনাব পাৰে আৰু ৰিফাইন দিওঁ বুলি ক'লে ৰিফাইনো দিব পাৰে। মই ঘি দি বনাইছোঁ
আৰু এনেকুৱা ধৰণৰ ৰেচিপি ল'ৰা ছোৱালীৰ বাবে খুবেই দৰকাৰ, কাৰণ ল'ৰা ছোৱালীয়ে আজিকালি শাক পাচলি খাবলৈ খুবেই টান পায়। এনেকুৱা ধৰণৰ ব্ৰেকফাষ্ট আপোনালোকে ল'ৰা ছোৱালীক বনাই খোৱাবচোন, লগতে স্কুলৰ টিফিনতো আপোনালোকে এনেদৰে বনাই পঠিয়াব পাৰে। কাৰণ এনেকৈ যদি আমি ল'ৰা ছোৱালীক শাক পাচলি খুৱাব পাৰোঁ, তেন্তেহ'লে ল'ৰা ছোৱালীয়ে পাত্তাই নাপাব যে শাক পাচলিয়ে খাইছেনে আন কিবা খাইছে। আৰু এয়া চাওক, মই খুব ধুনীয়াকৈ পৰাঠাখন বনাই এয়া আপোনালোকে দেখা পাইছে। লগতে মই এটা বিলাহীৰ জেলিও বনালোঁ, গুড় দি বিলাহীৰ সৈতে জেলি এটা বনাই এনেকৈ আমি পৰঠাৰ জুতি ল'ব পাৰোঁ। আৰু আপোনালোকেও এনেদৰে বনাই আপোনালোকৰ ঘৰৰ সকলো পৰিয়ালক খুৱাব পাৰে, আলহী আহিলেও এনেদৰে বনাব পাৰে। গতিকে আশা কৰোঁ আপোনালোক সকলোৱে আজিৰ ভিডিঅ'টো চাই ভালেই পালে। কেনেকুৱা পালে কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। লগতে যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে, আশা কৰোঁ আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পায়।